নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ সিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব সেই সম্পৰ্কে। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক 10,000কৈ টকা চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব। যি 10,000 টকা মহিলাসকলে চৰকাৰক পৰৱৰ্তী পৰ্যায়ত ঘূৰাই দিব নালাগে। অৰ্থাৎ এই 10,000 টকা মহিলাসকলক দিয়া হ'ব যিকোনো ধৰণৰ উৎপাদনমুখী কাম কৰিবৰ বাবে, অৰ্থাৎ জীৱিকা নিৰ্বাহৰ এটা পথ উলিয়াই ল'বৰ বাবে মহিলাসকলক 10,000 টকা দিয়া হ'ব। আৰু যিসকল মহিলাই এই 10,000 টকা খৰচ কৰি পেলাই তেওঁলোকে যিকোনো এটা ব্যৱসায় আৰম্ভ কৰিব, সেইসকল মহিলাক পৰৱৰ্তী পৰ্যায়ত আৰু 25,000 টকা দিয়া হ'ব। তাৰে 25,000 টকাৰ 12,500 টকা চৰকাৰে ছাবচিডি হিচাপে মহিলাসকলক দিব। মাত্ৰ 12,500 টকা তেওঁলোকে বেংকত ঋণটো ঘূৰাই দিব লাগিব, মানে 25,000 টকাটো তেওঁলোকক বেংকৰ পৰা দিব। এতিয়া এইটো যিহেতু এটা দীঘলীয়া প্ৰচেছ হয়, যদিও চৰকাৰে 25,000 আৰু 10,000 মানে সম্পূৰ্ণ 35,000 টকাৰ কথা বৰ্তমান কৈছে, আগতে কিন্তু তাৰ পাছত 50,000 টকা দিয়াৰ কথা কৈছিল। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে মহিলাসকলে ভৱিষ্যতে আৰু বহুতো সুবিধা পোৱাৰ পথ মুকলি হ'ব। যিহেতু এই আঁচনিখন এনে এখন আঁচনি যিখন আঁচনিৰ জৰিয়তে মহিলাসকলক এটা অৱলম্বন দিয়া হৈছে, যিটো অৱলম্বনৰ জৰিয়তে মহিলাসকলে নিজেই নিজৰ পথ মুকলি কৰি ল'ব পাৰিব। আৰু আত্মসংস্থাপনৰ ক্ষেত্ৰত এখন অতি গুৰুত্বপূৰ্ণ আঁচনি হ'ব, বিশেষকৈ মহিলাসকলৰ বাবে। এতিয়া এই আঁচনিখনৰ অধীনত যি 10,000 টকা দিয়া হ'ব, তাৰ বাবে যিহেতু ফৰ্ম ফিল আপ হৈ আছে, ফৰ্ম ফিল আপ কৰি পেলাই জমা দিয়াৰ লাষ্ট ডেট ইতিমধ্যে চৰকাৰে বৃদ্ধি কৰিছে, 2 দিন বেছিকৈ দিছে। মানে আগতে 3, 4, 5 কৈছিলে, এতিয়া 2, 3, 4, 5, 6, গতিকে 5 দিন সময় দিয়া হৈছে। এই 5 দিনৰ ভিতৰত মহিলাসকলে যি তেওঁলোকৰ ফৰ্মসমূহ VO বা CLFৰ ওচৰত জমা দিব পাৰিব। এতিয়া জমা দিয়াৰ পাছৰ পৰ্যায়টোত স্ক্ৰিনিং কেনেকৈ হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এই আঁচনিখনৰ অধীনত প্ৰায় 40 লাখ মহিলাক 10,000কৈ টকা দিয়া হ'ব বুলি ইতিমধ্যে বাজেটতে ঘোষণা কৰা হৈছে। প্ৰায় 40 লাখ, মানে 39 লাখ কিমান হাজাৰ আছিলে, প্ৰায় 40 লাখ মহিলাক 10,000কৈ টকা দিয়াৰ বাবে যিমান কোটি টকা লাগিব সেইখিনি টকা ইতিমধ্যে বাজেটত ধাৰ্য কৰা হৈছে। যিহেতু মহিলাসকলক 10,000কৈ টকা দিয়াটো নিশ্চিত, গতিকে মহিলাসকলৰ স্ক্ৰিনিং ছিষ্টেমটো কি হ'ব, মানে কোনে পাব কোনে নেপাব। আচলতে কোনে পাব কোনে নেপাব এই প্ৰশ্নটো আচলতে নাহেই, মানে সকলো মহিলাই 10,000 টকা পাব। মাত্ৰ সেইসকলে 10,000 টকা নাপাব যিসকলৰ ফৰ্মখন ফিল আপ কৰোঁতে যদি ভুল হৈ যায়, বিশেষকৈ তেওঁলোকৰ যদি বেংক একাউণ্টত কিবা খেলি মেলি থাকে বা বেংক একাউণ্টৰ নাম্বাৰ যদি তেওঁলোকে ভুল কৰি দিয়ে, তেতিয়াহে কিন্তু মহিলাসকল বঞ্চিত হোৱাৰ বেছি সম্ভাৱনা থাকিব। যিহেতু স্কিমখনৰ সুবিধা নোপোৱাৰ কোনো কাৰণ থাকিবই নোৱাৰে, যিখিনি ইয়াত ৰুল ৰেগুলেশ্যন বান্ধি দিছে সেই ৰুল ৰেগুলেশ্যন মতেহে যিহেতু সকলোৱে কি হৈছে ফৰ্মখিনি ফিল আপ কৰিব। এইখিনি ৰুল ৰেগুলেশ্যন বান্ধিছে, যেনে 3টাতকৈ সন্তান যিসকলৰ থাকিব নালাগে বুলি কৈছে সেইসকলক ফৰ্ম দিয়াই নাই। নেক্সট আহিলে 4টাতকৈ বেছি থকা সকলকো ফৰ্ম দিয়া নাই। যিহেতু ৰুল ৰেগুলেশ্যন মতে যিসকলে ফৰ্ম পাইছে তেওঁলোকে এই 10,000 টকাৰ সুবিধা নিশ্চয় লাভ কৰিব। কিন্তু ইয়াৰ লগত এটা কথা আছে, পৰৱৰ্তী পৰ্যায়ত যিহেতু আমি এই কথাটো গম পাইছোঁ, বহুতো VOৰ সভানেত্ৰী সম্পাদিকা বা CLFৰ সভানেত্ৰী সম্পাদিকাই এই ফৰ্মসমূহ এই আঁচনিখনৰ যিখিনি ৰুল ৰেগুলেশ্যন সেই ৰুল ৰেগুলেশ্যনত নপৰা বহুতো মহিলাকো কিন্তু ফৰ্মখিনি পৰৱৰ্তী পৰ্যায়ত দিছে, মানে পইচা লৈ দিছে বুলিও আমি কোৱা শুনিছোঁ। সেইটো কথা অৱশ্যে আমি ইমান চিয়'ৰ নহয়, কিন্তু তেনেধৰণৰ যিসকল মহিলা আছে, মানে যাৰ এতিয়া ধৰি লওক সাধাৰণ শ্ৰেণীৰ মহিলা 3টাতকৈ বেছি সন্তান আছে, সেই মহিলাগৰাকীয়ে এই আঁচনিখনৰ বাবে আচলতে আবেদন কৰিব নোৱাৰে। এতিয়া তেনেকুৱা ধৰণৰ যিসকল মহিলাই আবেদন কৰিব সেইসকল মহিলাই এই আঁচনিৰ সুবিধা পোৱাৰ সম্ভাৱনা যথেষ্ট কম থাকিব। গতিকে স্ক্ৰিনিঙত সেই মহিলাসকলক চিলেকশ্যন কৰি হয়তো হিতাধিকাৰীৰ পৰা বঞ্চিত কৰিব পাৰে। এতিয়া প্ৰথম পৰ্যায়ত আপোনালোকে ফৰ্মসমূহ জমা দিয়াৰ পাছত এই ফৰ্মসমূহৰ সবিশেষ তথ্যখিনি SRLMৰ কৰ্মচাৰীসকলৰ জৰিয়তে পৰ্টেলত ভৰোৱা হ'ব। পৰ্টেলত ভৰোৱাৰ পাছত ডিষ্ট্ৰিক্ট পৰ্যায়ত এখন লিষ্ট ওলাব। সেই লিষ্টখন পৰ্যালোচনা কৰিব প্ৰতিটো ডিষ্ট্ৰিক্টৰ বাছনি কমিটিয়ে। এতিয়া এই যিখন নিৰ্বাচনী কমিটি থাকিব সেই কমিটিখনত কোন কোন থাকিব আপোনালোকে চাই লওক। বাছনি সমিতিখনত প্ৰথম থাকিব অভিভাৱক মন্ত্ৰী। আমি জানো যে প্ৰতিটো ডিষ্ট্ৰিক্টত এজন অভিভাৱক মন্ত্ৰী আছে, সেইজন মন্ত্ৰী অধ্যক্ষ হিচাপে থাকিব বাছনি সমিতিখনৰ।
আৰু জিলা আয়ুক্ত সদস্য সচিব হিচাপে থাকিব। জিলাখনৰ সকলো বিধায়ক, ধৰি লওক এটা ডিষ্ট্ৰিক্টত 3টা সমষ্টি আছে, এই 3টা সমষ্টিৰ প্ৰতিজন বিধায়ক এই সমিতিখনৰ সদস্য হিচাপে থাকিব। মুখ্য কাৰ্যবাহী বিষয়া, জিলা পৰিষদ প্ৰকল্প সঞ্চালক আৰু DRDA সদস্য হিচাপে থাকিব। জিলা প্ৰকল্প প্ৰবন্ধক ASRLMৰ সদস্য হিচাপে থাকিব। নেতৃত্ব জিলা প্ৰবন্ধক সদস্য হিচাপে থাকিব। 3গৰাকী সদস্য ৰাজ্য চৰকাৰৰ দ্বাৰা মনোনীত কৰা হ'ব। এই 3গৰাকী সদস্য ASRLMৰ লগত জড়িত হ'ব পাৰে বা অন্যান্য সমাজকৰ্মী হ'ব পাৰে, সেইটো কিন্তু আমি সময়তহে গম পাম। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ জিলা প্ৰকল্প প্ৰবন্ধকে যিখন লিষ্ট যুগুত কৰিব, সেই লিষ্টখনত এই কমিটিখনে অনুমোদন জনাব। অৰ্থাৎ কোনে পাব কোনে নেপাব সেইটো অনুমোদন জনাব এই কমিটিখনে। কিন্তু আপোনালোকে এটা কথা নিশ্চিত হৈ থাকক, ASRLMৰ জিলা প্ৰবন্ধকে যিখন লিষ্ট যুগুত কৰিব, সেই লিষ্টখনত এওঁলোকে যিহেতু অনুমোদনহে জনাব, তাৰ পৰা তেওঁলোকে লিষ্ট কৰা কোনো সদস্যাৰ নাম কাট যোৱাৰ কিন্তু সম্ভাৱনা খুব কম। যিহেতু প্ৰথম পৰ্যায়তে এই স্ক্ৰিনিং ছিষ্টেমটো ASRLMতে হৈ যাব, মাত্ৰ নেক্সট পৰ্যায়ত লিষ্টখন যিহেতু তেওঁলোকে অনুমোদনহে জনাব। প্ৰায় 99% মহিলাই এই আঁচনিৰ সুবিধা যে লাভ কৰিব সেইটো নিশ্চিত। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে তেনে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।